আজি এটা জেগাত যাম বুলি ভাবিছিলোঁ, কিন্তু মানে বহুত দেৰি হৈ গ'ল। দেৰি হোৱাৰ কাৰণে এইটো জেগাত যোৱা কেঞ্চেল হৈ গ'ল। এইটো টাইমত আমি মোটামুটি গৈ পাব লাগিছিলে আধাহাতি, কিন্তু মোৰ যোৱাকালি ৰাতি কোনো একদম ভাল নহ'ল কাৰণে আৰু যোৱাটো কেঞ্চেল হৈ গ'ল। মই টি চাৰ্ট বিচাৰ দিছোঁ, টি চাৰ্ট পোৱা নাই। মোৰ বহুত টি চাৰ্ট আছিলে একচুৱেলি, যিকেইটা টি চাৰ্ট লাগে সেইকেইটা টি চাৰ্ট মই পোৱা নাই এতিয়া। এইটো হ'ল নাই নাই ঠিকেই আছে, লেপটপৰ বিগটো আধালৈকে খোলা দেখি চিনিখিনিলৈকে চিনি পেলাই চিনি নাই সোমোৱা দিছোঁ বুজি। এইটো চা, এইটো ৰাবাৰ হয়, এইটো টেবলেট নুমাই নেকি বলো এনেকৈ টেবলেটটো। এই কিকেইটা মিঠাই নাখাওঁ মানে পুৰা হিচাপতে থাকে এইবিলাক। লেপটপটো লৈছোঁ, লেপটপত দুটামান মানে ছফ্টৱেৰ লগাই আছে আৰু মোৰ লগত বৰ্তমান পেন ড্ৰাইভ নাই, পেন ড্ৰাইভ নাপাব কাৰণে লেপটপটোৱে লৈ যাওঁ। আৰু ডেস্কটপত মোৰ ডেস্কটপটোৰো কাম আছে, ডেস্কটপটো সেইকাৰণে ঘৰত আছিলে, গাঁৱত পৰি আছিলে, সেইটো অলপ প্ৰব্লেম হৈছিলে, অলপ শ্ল' হৈছিলে, সেইটো কাৰণে লৈ আনিছোঁ। লৈ আনি পেলাই আকৌ ঠিক কৰিবৰ কাৰণে লৈ যাওঁ। এতিয়া গাড়ী পৰি আছে, দেখা দি আছোঁ বাৰু। আৰু গাড়ীখনৰ অৱস্থা চাওকচোন, গাড়ীখন পূৰা অৱস্থা মানে লেতেৰা হৈ আছে, ধোৱাই নাই, বহুত দিন ধোৱা নাই। আৰু এইখন গাড়ীনো কিনো ধুম, আৰু এইটো ডেস্কটপটো পৰি আছে, পিচিটো পৰি আছে ইয়াত। গৰম হৈ আছে একদম। যাওঁ, এই গড়চুকৰ এইখন ফ্লাইঅভাৰখন হ'বৰ কাৰণে কিমান বাকী আছে আৰু, বহুত বাকী আছে, কাম হয় নাই এতিয়ালৈকে। মানে ৰাস্তা ঘাটে গোটেই মাছৰ দোকান, মুৰ্গীৰ দোকান, এইবোৰ দোকান, এই মাছৰ দোকান, চবফালে তাৰমানে দোকানে দোকান, আৰু কাষতে বেলতলা বজাৰখন আছে আজি। চ' এইটো কাৰণে তাৰমানে বহুত ইমান দেৰি মই গাড়ী চলাই আহি আছিলোঁ, এতিয়া বাৰ্থে চলাই আছে গাড়ী। ই চলালে মানে যিটো জেগাত যাম, এইটো ই চলালে তাৰমানে আমি মানে গৈ পাওঁতে বেছিব নালাগে, মই চলালে বহুত দেৰি হৈ যায়। সেইটো কাৰণে ইয়াক গাড়ীখন চলাব দিছোঁ মই, ইয়াক চলাই আছে এতিয়া। এতিয়া ৰাস্তা সৰু হৈ গ'ল, এতিয়া যিটো তীব্ৰ গতিত আহি আছিল বাৰ্থ হয়, তীব্ৰ গতিটো কমি গ'ল। এতিয়া বজাৰ হয় আজি, একদম পূৰা খালী খালী একো নাই। এতিয়া আমি জংঘলৰ মাজে মাজে আহি আছোঁ, জেগাটো বৰ ধুনীয়া লাগে, জেগাটো দুইফালে জংঘল, এইটো ৰাস্তাটো। আৰু আজি মই আহিছোঁ এতিয়া বৰ্তমান চান্দুবি লেকত, এইটো লেক, এইটো লেকটো দেখিছোঁ বহুতে ব'টিং কৰি আছে ইয়াত। দেখাই আছোঁ আৰু ব'টিং কৰা জেগাটো, ভিতৰতে কিবা লোকেল বস্তু বিক্ৰী কৰি আছে ইয়াত, মই সুধি চাওঁ দামবিলাক কেনেকুৱা। খুৰা এইবোৰ কিমান কিমান টকা? 20 টকাত 5টা। আৰু এইটো এইটো যোৰা 20 টকা, যোৰা 20 টকা। ভাল চাই দিয়কচোন, এইটো লওঁ, এইটো কিমান? এইটো 5টা, 14 কৰি নিদিয়ে নাই দে। চান্দুবি লেকত আহি পাৰ্থ হৈ ল'লে 81 কল, মই ল'লোঁ 81 কল, আৰু মই ল'লোঁ
20 টকার হেৰি নেমু টেঙা পাঁচটা কিমান কে টিকট এজন 60 জন মানুহকে ৰাখন এজন কে তো যাব নৰি থাকে এজন আছে আপুনি মই একলে এজন মই লাইক যাবি নেকি লাভজেকটা দাদ দিয়া এ দাপিটা লব লাগিব নেকি মই লাইফ জ্যাকেট পিন্ধি আছো এতিয়া এনে একচুয়ালি অকলে নুঘূৰাই বোলে মোৰ ভাগ্য ভাল এইটো জাপি পিন্ধি ল'লো এতিয়া জাপি পিন্ধি যাই আছো এতিয়া কোনখনত বহিম এইখনত পানী চাগে খৰালি মাহত কম হয় এতিয়া চাগে পুৰা পানী হয় ন আচ্ছা আচ্ছা ইয়াত মাছ আছে নাই বাৰু মাছটো আছে চাগে এতিয়া ডাঙৰ মাছ পায় নে এইটো চাওক লেকটো চান্দুবি লেক ভাল হৈছিল কিন্তু গৰমটো বেছিকৈ উঠিছে এইটো লাইফ জেকেটৰ কাৰণে লাইফ জেকেটটো বহুত গৰম তুলি আছে মোক এতিয়া এই ফুলৰ ওচৰত নিবা যাম ফুল এটা ছিঙি লৈ যাম এইটো কি ফুল বুলি কয় ফেট ফুল ন এ গোটেই হেৰিটোৱে ওলাই আহিল দেখোন মই ভেট ফুলটো ছিঙিছে বুলি মানে গোটেই একদম গুৰিৰ পৰা ওলাই আহিল কিমান লম্বা দেখিছে এইটো চাওক ভেট ফুলটো মই কি কৰিলোঁ চাবিটো অকণ খুলি হয়তো বহুত গৰমো লাগিছে হৈছে কি কি আনিলে মাছ পালে নে নাই কেতিয়া বোলে মাছ পালে আইতাহঁতে ইমান ডাঙৰ লেক আৰু এইখন পাহাৰ এখন গোটেই জংঘল এইফালেও জংঘল এইখিনি জেগাত গোটেইখিনিত গোটেই ভাটৌ চৰাই থাকে ইয়াত শব্দবোৰ শুনিছে চাগে ইয়াত চৰাইৰ মাত আজি জেগাটো পিন্ধি থাকোঁতে ইমানেই গৰম লাগিল তাৰমানে ৰ'দটো নাই যদি ইমানকেইটা বহুত অশান্তি লাগিছিলে কাৰণে তুলি ধৰিলোঁ লাইফ জেকেটটো আৰু জাপিটো বাই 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 দিয়া এতিয়া বহুত মানুহ আহিছে এতিয়া আমি আহোঁতে ইমান মানুহ নাছিলে এতিয়া বহুত মানুহ আহিছে এতিয়া কিছুমানে লাইফ জেকেটটো লৈ যায় কিছুমানে লাইফ জেকেট লৈ নাযায় কিন্তু মোৰ হিচাপত সাঁতুৰিব যিবিলাকে জানে এইবিলাক বেলেগ কথা কিন্তু যিবিলাকে সাঁতুৰিব নাজানে সেইটো হিচাপত কিন্তু মোৰ হিচাপৰ মোৰ ফালৰ পৰা এটা কথা কওঁ হাত মানে লাইফ জেকেটটো লৈ যোৱাটো বেছি ভাল নে কি কোৱা মনীষ আপুনি চাইছোঁ হা চাই দিবা একবাৰ হা আহিছোঁ আহিলোঁ আৰু ভাল লাগিল মনীষৰ লগত মনীষ বড়ো আছিলে যিটোলৈ মোক ব'টিং কৰাই আছিলে বহুত কম বয়সৰ ল'ৰা বহুত ডাঙৰ ল'ৰা নহয় বাৰু তো পাৰ্থ বোলে ক'ৰবাত ষ্টিক খাই আছে মানে পৰ্ক ষ্টিক খাই আছে নে চিকেন ষ্টিক খাই আছে তালৈকে মাতিছে সি তাত গৈ আছোঁ এতিয়া এতিয়া আমি আহিলোঁ আৰু পৰ্ক ষ্টিক খাম বুলি ভাবিছিলোঁ দেখা পালে চাগে আপোনালোকে কিন্তু নাখাওঁ এইটো কাৰণে ইমানেই মছলা দিছে তাত খালে মোৰ অৱস্থা বেয়া হৈ যাব আকৌ বেলেগ এটা জেগাত যাম এতিয়া
মই ফটো তুলিম বুলি গছডালৰ গুৰিত আহিছিলোঁ কিন্তু কিবা সাপ চাপ আছে নেকি ভয় লাগে নহয় গছডালৰ গুৰিটো এইটো চাওকচোন ইফালে দি সোমাই এইফালে ওলাই যাব পাৰি ল ল ফটো এটা তোল পুৰা প্ৰাকৃতিক সৌন্দৰ্য এইটো কি মজা লাগিল নহয় বহুত ভাল লাগিল কিন্তু আপোনালোকে একবাৰ আহি যাব পাৰে চানডুবি এতিয়া আহি আছোঁ মই আমি ৱাটাৰ ৱাটাৰফলছত বহুত ডাঙৰ ৱাটাৰফলছ হয় এইটো বহুত মানুহ আৰু বহুতে গা চা ধুই আহি আছে এতিয়া আমি এইটো বেছি কি গা ধুম যদি মন যায় গুচি যাম বাহা গৈছে তলে তলে ৱাটাৰফলছত আহি আছে কেতিয়া আৰু বহুত মানুহ ইয়াত বহুত মানুহ মই দেখাই আছোঁ ৰ'ব এই চাওক মানুহ ইমান মানুহ আছে ইয়াত এতিয়া ৱাটাৰফলছটো আহি মই যাম বুলি ভাবি আছোঁ এতিয়া ওপৰত কিন্তু এইবোৰ কাপোৰ কানি অনা নাইতো এই যাবৰ কাৰণে ভয়ো লাগে কাৰণ বহুত পিছল হৈ আছে শিলবোৰ হ'লেও ট্ৰাই কৰি চাম বাৰু ওপৰত যাবৰ কাৰণে গা নুধো বাৰু বহুতে গা ধুইছে আজি যিহেতু গৰমৰ দিন গা ধুইছে ফটো তুলিছে মই অকল গানো অকল ফটো তুলিম বাৰু মানুহ কিমানে চাই আছোঁ দেখাই দি আছোঁ বাৰু মোৰো ধু ধু লাগি আছে পানীটো বহুত ঠাণ্ডা পানী হয় ইয়াত গোটেই পিছলৈ আছে শিলবোৰ এতিয়া মই যাবৰ কাৰণে ভয় লাগিছে ওপৰত কাৰণ এখনতে মোবাইল ধৰি আছোঁ এইটো ৱাটাৰফলছটো আৰু ইয়াৰ ওপৰত যাব পাৰি কিন্তু বহুত পিছল হৈ আছে কাৰণে মোৰ যাব ভয়ো লাগি আছে বহুতখিনি ওপৰতে আহিলোঁ আপোনালোকে মানুহে আৰু ইয়াৰ ওপৰত যাব নোৱাৰি আৰু গাড়ী আছে ইয়াত ইয়াত যদি কেতিয়াবা যদি আহে নহয় তেতিয়াহ'লে আপোনালোকে কেতিয়াবা গামোচা মানে বিশেষকৈ বেলেগ কাপোৰ কানি লৈ আহিব পিন্ধি অহা কাপোৰ এজনে ইয়াতে নাহিব বহুত দিগদাৰ হ'ব এইটো এইটো জেগাৰে পানীটো পূৰা স্পীডত বৈ আছে আৰু এইটো জেগাৰে সেইফালে মাজেৰে কিন্তু পানী খুব কম মানে কম জোৰত বৈ আছে বেছি ধাৰ নাই আৰু ভাল লাগিলে সি এতিয়া বহুত সময় ভিজি থাকিলেও কথাটো বেয়া হ'ব কাৰণ জ্বৰ উঠি যাব এতিয়া যোৱাটোৱে মংগল আৰু এতিয়া যাওঁ আৰু ৰাতিপুৱা একো খাই অনা যদি কিবা এটা খাওঁ আৰু নামতেহে বহুত সাৱধানকৈ নামিব লাগিব আমি তাৰপৰা মানে কি এইটো ৱাটাৰফলছটো এতিয়া গৈ আছোঁ গাড়ীখন য'ত আছে গাড়ীখনৰ ওচৰলৈকে পানীখিনিয়ে ঠাণ্ডা কিন্তু এনে বতৰটো এতিয়াও মানে সেই গৰম বতৰৰ নিচিনা বহুত গৰম লাগি আছে মানে ঘামি দামি অৱস্থা নাই পেণ্টটোও জিকিল গেঞ্জিটোও জিকিল ইয়াত আৰু এটা বস্তু দেখাবলৈ ভাল লাগিল আৰু সেই বস্তুটো হ'ল পাহাৰত ইমানবোৰ তামোল গছ এয়া ইমান তামোল গছ তামোল গছেদি পূৰা ভৰ্তি তামোল গছবোৰ এইবোৰ ইমান তামোল গছ চাই ভাল লাগে কিবা এটা আৰু বহুত মানুহ হয় ইয়াত এতিয়া আজি আকৌ পাৰ্থ আৰু মই আজি লোকেল ধাবাত আহিছোঁ আৰু বহুত মানুহ আজি ৰহিবৰ কাৰণে বহুত মানুহ এতিয়া ৰখি থাকিব লাগিব যেন পাইছোঁ আৰু বিশেষকৈ মই আহিছোঁ এটা কাৰণতে আহিছোঁ মোৰ পলু খাব বহুত ইচ্ছা আছে বহুত দিনৰ পৰা পলু খাব পৰা নাই পলু খাবৰ কাৰণে মই আহিছোঁ একচুৱেলি আৰু ৰাতিপুৱাৰ পৰা একো খোৱাও নাই পইচা অকল পলু বুলিয়ে নহয় ৰাতিপুৱাৰ পৰা একো খোৱা নাই কাৰণে কিবা এটা খাব আহিছোঁ এতিয়া লোকেল ধাবাৰ সন্মুখত আছোঁ আৰু কিছুদিন আগতে কাব্য আৰু মই এখন খাইছিলোঁ পপুলাৰ লোকেল ধাবা আৰু ইয়াত দুখন আৰু দুখন আছে
সসবতা মানে ভিড় হয়ে আছে এটা এইখান এইখান জয়মতী নাম্বার 1 ফার্স্ট লোকাল ধাবা এখন প্রথম আর এখন এখন আছে আর এখন এখন আছে তো দুখনতে বহুত ভিড় হয়ে আছে আর দুখন না তিনখনে গুটে ভিড় হয়ে আছে তিনখন ভিড় হওয়ার কারণে এটা কোনখন ফুমা কোনখন নোমাজন লাগি আছে বহুত ভিড় বহুত ভিড় কিবা খামুলি আইছিল কিন্তু ভাবতে একো নহয় মোৰ ডিসিশনটো সলাই দিলোঁ মই পলু আৰু অপলু ৰুটি আনিম কিবা খাম বুলি ভাবিছিলোঁ কিন্তু পলু আৰু ৰুটি নাখাওঁ একেবাৰে খাদ্য পাতি অৰ্ডাৰ দিয়ে দিছোঁ মোৰ খাদ্য এয়া ভাত দালি আৰু এয়া লগতে গাহৰি আছে বাৰু আৰু পাৰ্থৰ কাৰণে ৰুটি সি ৰুটি খাইছে অকল উপায় নাই আৰু কাৰণ কিয় জানেনে কাৰণ পলু নাই আৰু পলু নাই যদি আৰু পলু কেনেকৈ খাম থাকিলে খাব পাৰিলোঁ হয় কিন্তু নাই যিহেতু আৰু খাব নোৱাৰিম সেইকাৰণে এইখিনি খাই আৰু ওলাই যাম আৰু এতিয়া আহি পালোঁ এতিয়া চিৰি বগাই আছোঁ হেল্ল' এই চান্দুবি কল আৰু ইয়াত এইবোৰ নেকি মালভোগ কল একাশী বিশ টকা মাত্ৰ এই হেৰি হ আগতে চাই ল পটককৈ বস্তুটো নাচা নেমেলাকে কৰিলে তাৰ লোকেল হয় এইবিলাক এতিয়া আহি পালো ৰুম লাগে অকণমান মই ৰেষ্ট লৈ ভিডিঅ' কটাব ভিডিঅ'টো এডিটিং কৰিব লাগিব চ' আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু বহুতে ভিডিঅ'টো চাই কাৰণ আৰু কোনো ছাবস্ক্ৰাইব কৰি নাযায় ছাবস্ক্ৰাইব কৰি দিব চবটো ফ্ৰী আৰু পইচাটো দিব নালাগে সেইটো কাৰণে যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে আৰু ভিডিঅ'বোৰ নতুন নতুন ভিডিঅ' পাই গৈ থাকে আৰু মোৰ ভিডিঅ'বোৰ প্ৰায়ভাগ মানে সোমবাৰ বা মঙলবাৰে পাব কাৰণ মই বাকীকেইটা সোমবাৰৰ পৰা শনিবাৰলৈকে মোৰ ব্যস্তত থাকোঁ বহুতখিনিয়ে কামত থাকোঁ আৰু সেইকাৰণে অকল দেওবাৰ ৰবিবাৰটোহে মানে মই বন্ধ পাওঁ তো ৰবিবাৰ দিনটোতে মই অলপ ওলাই যাওঁ চ' আজি ভিডিঅ'টো চাই কেনেকুৱা পালে মোক নিশ্চয় কমেণ্ট কৰি জনাব আৰু যিমানখিনি পাৰোঁ এনেকুৱা আৰু ভাল ভাল ভিডিঅ' আনি থাকিব চেষ্টা কৰিম আৰু আজিখিনিতে ভিডিঅ' সামৰিলোঁ ধন্যবাদ জয় অসম